কবিতাৰ শিৰোনাম তুমি। তুমি বসন্তৰ প্ৰথম জাক বৰষুণৰ দৰে। মোৰ প্ৰেমবোৰ কৃষকৰ সোণোৱালী সপোনৰ দৰে, যাৰ আগমনত হৃদয়ৰ সেউজীয়াবোৰ প্ৰাণ পাই উঠে, যাৰ শূন্যতাত হেঁপাহবোৰ টুকুৰা টুকুৰি ভাঙিব ধৰে। গ্ৰীষ্মৰ উত্তাপে ভাগৰুৱা কৰাৰ সময়ত হঠাৎ মোক চুই যোৱা এচাটি চেঁচা বতাহৰ দৰে তুমি। তুমি আহিলেই হাত পৰি যায় দেহ মন, অজানিতে বিৰিঙি উঠে ওঠৰ হাঁহি। কিছু পলৰ বাবেই শৌক লাগিলে মোৰ হৃদয়ক দি যোৱা এক অপূৰ্ব প্ৰশান্তি। উজাগৰি নিশাবোৰত মোৰ আন্ধাৰৰ সংগী হোৱা একমাত্ৰ মিঠা অনুভৱ তুমি। প্ৰতিটো উশাহৰ সৈতে হৃদয়লৈ সোমাই আহা, যিমান বেছি গভীৰতালৈ সোমাই আহা সিমানেই মোক প্ৰেমত উন্মাদ কৰা। ফুলৰ পাহিৰ চৌপাশে নৃত্য কৰা সাতোৰঙী পখিলাৰ দৰে তুমি। তোমাকচোন মুকলি বতাহত উৰি ফুৰিলেই ভাল লাগে। তোমাক কিয় বন্দী কৰি লওঁ মোৰ হাতৰ মুঠিত, মাথো মই প্ৰেম কৰিবৰ বাবে? তোমাৰ মাজতে আছে মোৰ সমস্ত আধৰুৱা আশা। তুমিও দুচকুৰ চাৱনি আৰু ওঠৰ হাঁহিটোতে মোৰ হৃদয়খনক বন্ধকত ৰাখা। তুমি মোৰ নহ'লেও মই যে সানৰ হ'ব নোৱাৰোঁ, সেইবাবেইতো তোমাক নক্ষত্ৰৰ লগত তুলনা কৰোঁ।